নমস্কাৰ অকলেকে মই জিম্বিয়ে আপোনালোকক মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালেই আছে আমিও বৰ্তমান ঠিকে আছোঁ এয়া আপোনালোকে স্ক্ৰীণত দেখা পাইছে এয়া হৈছে কচু বইল কৰা হয় আৰু ইয়াতে কাবেিলী বুট আৰু গোটা মগো দিছে আৰু এয়া হৈছে কণবিলাহী কণ বিলাহীখিনি মায়ে গোটেইখিনি উলিয়াই নাই দিয়া উলি কেতিয়া উলিয়াই দিয়ে কিন্তু আজি উলিয়াই নাই দিয়া তাৰপিছতে এয়া আদা ৰচুন জলকীয়া পিচি থৈছে এয়া কেৰাহীখন পাতি লৈছে আমাৰ ঘৰলৈ মা আহিলে মায়ে কচু শাককণ বনায়েই আৰু কচু শাককণ সকলোৱে প্ৰিয় নহয় জানো বাৰু মায়ে সদায় বেলেগ বেলেগ পদ্ধতিৰে বনায় সেইকাৰণে খাই খুব ভাল লাগে মানে এয়া কেৰাহীত বেছি তেল নাই দিয়ে অকণমান দিছে তাৰপিছতে কেৰাহীখনতে তেলতে হালধিকণ দি দিলে আৰু বেছি একো মা মছলা নিদিয়ে সেয়া আদা ৰচুনেই দিব আৰু একো নিদিয়ে এয়া আদা ৰচুন জলকীয়া এইখিনি দি দিলে তেলতে বেছি টাইম নালাগে পটককেই হৈ যায় আৰু কচুখিনি মানে বইল কৰা সেইটো দেখুৱাবলৈ নহ'লে আপোনালোকক ভবা নাছিলোঁ ভিডিঅ' কৰিম বুলি ভাবিলোঁ নাই ভিডিঅ' এটা কৰি থওঁচোন তাৰপিছতে চাওকচোন বিলাহীখিনি তেলতে দি দিছে ইমান ধুনীয়া লাগিছে নহয়নে বাৰু কিন্তু এনেও বিলাহীৰ গুটিটো খাব নালাগে তথাপিতো কণ বিলাহীৰ গুটিটো কেতিয়াবা খোৱা হয় খালে অপকাৰ কৰে বুলি কয় গেছৰ প্ৰব্লেম কৰে তথাপিতো অকণ মায়ে দি দিলে আৰু তাৰপিছতে বইল কৰি থোৱা কচু শাকখিনি দি দিলে ইয়াতে কাবেলী বুট আৰু গোটা বুট মগুটো দিয়াৰ কাৰণে খুব ভাল হৈছে খাবলৈ আৰু ইয়াতে মায়ে অকণমান চেনি পেলাই দিছে সেইটো দেখুৱাবলৈ নহ'লে মোৰ তাৰপিছতে হাতাখনে এনেকৈ থেতেলিয়াই দিছে হৈয়ে যাব বেছি টাইম নালাগে খাবলৈ কিন্তু বিৰাটেই সোৱাদ হয় আৰু ইয়াতে অকণমান নিমখ দি দিছে সেইটোও দেখুৱাবলৈ নহ'লে এয়া চাওক তাৰপিছতে আমাৰ কচু শাককণ মানে এইটো কচু শাকৰ পিটিকা হয় পিটিকাটো আমাৰ ৰেডি হৈ গ'ল আৰু আজি দুপৰীয়া সাজৰ থালিখনত মোৰ আছিলে মচুৰ দালি টেঙা দিয়া নেমু টেঙা দিয়া আৰু এয়া ভেদাইলতাৰ বৰ আৰু এইফালে কচু শাকৰ পিটিকা আৰু এয়া জলকীয়া আছে কেনেকুৱা হৈছে খাবলৈ কি ভাল পাইছে কোৱা এইটো কচু কচু কোনে বনাইছিলে মায়ে বনাইছে কেনেকুৱা হৈছে ঠিক আছে আহিছো নতুন এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে